এই মুহূৰ্তৰ আটাইতকৈ আজিৰ দিনটোৰ এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কি ঘটিল প্ৰকৃততে ইতিমধ্যে ঘটনাক লৈ আপোনালোক সকলো অৱগত যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত এজন কয়দীৰ মৃত্যু হৈছে এগৰাকী যুৱক যাৰ নাম হৈছে শৈলজা বৰগোহাঁই আৰু শৈলজা বৰগোহাঁইৰ বিৰুদ্ধে পত্নীৰ এক গোচৰ আছিল বহু পুৰণি এক গোচৰ আছিল 5 বছৰ পুৰণি এক গোচৰ আছিল সেই মৰমে তেওঁ আদালতত মাজে মাজে হাজিৰ হৈ থাকিব লাগে গতিকে তেওঁ হাজিৰ হোৱা নাছিল আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰি তেওঁক তিনিদিনৰ বাবে তেওঁ যিহেতু কাৰাগাৰলৈ নিক্ষেপ কৰা হয় তাৰ পিছতে তেওঁ জামিন লাভ কৰে আৰু জামিন লাভ কৰোঁতে তেওঁৰ যেতিয়া পৰিয়ালবৰ্গ কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হয় তেওঁক আনিবৰ বাবে যেতিয়া যায় তেতিয়া তেওঁ কিন্তু জীৱিত অৱস্থাত ঘূৰি অহা নাছিল এয়া হৈছে মূল কথাখিনি যে তেওঁ জীৱিত নাছিল তেওঁক এখন হুইল চেয়াৰত লৈ অহা হৈছিলে হুইল চেয়াৰখনত যেতিয়া তেওঁক লৈ অনা হৈছিলে তেওঁৰ পেটত এখন গামোচা বান্ধি থোৱা হৈছিলে দুটা কয়দীয়ে তেওঁৰ সৈতে দুটা কয়দী আছিলে আৰু কয়দী দুজনে যেতিয়া হুইল চেয়াৰখন ঠেলি লৈ আহিছিলে আনি পৰিয়ালৰ হাতত গতাই দিয়াৰ ভিতৰত অৰ্থাৎ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতে এই কথাখিনি হৈছিলে বাউণ্ডাৰীৰ ভিতৰত বুলি কৈছে চাৰিবেৰৰ ভিতৰত বুলি পৰিয়ালৰ লোকে জনাইছে তেতিয়া কোৱা হৈছিলে যে তেওঁ অসুস্থ আৰু তেওঁক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰক যেতিয়াই ঘৰৰ ব্যক্তি তেওঁৰ পৰিয়াল পৰিজন তেওঁৰ ওচৰলৈ গৈছিল তেতিয়া গোন্ধ পাইছিল আৰু সেই গোন্ধত তেওঁলোকে অনুমান কৰিছিল যে শৈলজাৰ মৃত্যু হৈছে এদিনৰ পূৰ্বে শৈলজা যে মৃত্যু হৈছে সেয়া যে এটা মৃতদেহ ঠেলি লৈ অনা হৈছে তেওঁলোকে ওচৰত যাওঁতে বুজি পাইছিল গম পাইছিল সমগ্ৰ কথাখিনি তেওঁলোকে জানি গৈছিল কিন্তু তেওঁলোকে যেতিয়া গোন্ধ পাইছিল তেওঁলোকৰ ৰহস্য আৰু বৃদ্ধি পাইছিলে যে প্ৰকৃততে শৈলজাৰ মৃত্যু কেতিয়া হৈছিল আৰু এই গোটেইখিনি এই গোটেই ৰহস্য ভেদ হ'বলৈ সময় লাগিছে কিন্তু সেই সময়ছোৱাত তেওঁলোকে কি কৰিব কি নকৰিব এনেকুৱা ধৰণৰ এটা পৰিস্থিতি হয় আৰু যাৰ ফলত আত্মীয় স্বজন পৰিয়ালবৰ্গ সকলোখিনি গোট খোৱাৰ পিছতে তাতে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি সেই নিশাটো অৰ্থাৎ বৃহস্পতিবাৰে 5:30 বজাৰ পৰা 10:30 বজালৈ তাত কি হৈছিল আইনমতে আমাৰ কাম কৰিব দিয়ক আপোনালোকৰ যুঁজ অৱস্থা কৰা নাই কিন্তু আপোনালোকে কিন্তু বাধা প্ৰদান কৰি আছে আমাক মই বাধা প্ৰদান কৰিছো নহয় আমি এইটো আমি ক'ত ল'ম বাবে যাব নহয় আমি ক'ত লৈ যাব বাবে যাব আপুনি মই ক'ত লৈ যাম বুলি কৈছে কোনে আমাক খবৰ দিব তেতিয়া আমি কৰিম আরে আমার খবর দিব আমার বাহিরে কথা নাই ভাই কোন ঘর মই নেই কোন ঘর নেই আপনার যে রিসিপ পড়ব না তো এনেকে আপনি নিব কোনে ও হেতু গটিক আমি পিএম করাব লৈ যাব লাগিব তো পিএম করাব তো লৈ যাব লাগিব ন আপনি কথাটো কেলে বুঝি পোৱা নাই বুঝা মানে একটু কম সে কম বানবাই থানে মারপিট কৰিছে নে এটা জেলৰ ভিতৰতে কইলে আমি জানো জানো মানুহজন কিন্তু মৃত অৱস্থাতে আমি পাইছো হুইল চেয়ার উলিয়াই পঠিয়াইছে তেও কোনো মাত কথা নাই মই মাতিছো কোনো মাত কথা মতা নাই চিকিৎসা লৈ লৈ যাব কৈছিল কৈছিলে কিন্তু জেল কর্তৃপক্ষই কৈছে যে সোনকালে যে মেডিকেল নিয়ক বুলি কৈ আছে এইটো আমাৰ মতে কিবা এটা হয়তো কোনোবাই মাৰিছে বুলি ভাবিছো আমি হয়তো বনবাৰী থানাতে মাৰিছে নে এটা মাৰিছে কিন্তু মারপিট কৰিছে বুলি ভাবিছো আমি এনেই অনুমান কৰা মানে কালিয়ে ডেট হ'ব লাগে কিয় এইটো কেনে অলপ চেন মাৰিছে কালিয়ে হৈছে বুলি ভাবিছো এয়া আছিল বৃহস্পতিবাৰৰ নিশা 5:30 বজাৰ পৰা 10:30 বজাৰ ঘটনা প্ৰথমতে তেওঁলোকে জামিন পোৱা ব্যক্তিজনক আনিবলৈ গৈ এটা মৃতদেহ পায় মৰণোত্তৰ পৰীক্ষাৰ বাবে আৰক্ষীয়ে লৈ যায় ৰাজু বাহাদুৰ ছেত্ৰী নামৰ ভাৰপ্ৰাপ্ত যিগৰাকী আৰক্ষী বিষয়া আছে তেওঁ আহি তেওঁলোকৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰে এতিয়া আহিছোঁ আন এটা প্ৰসংগলৈ 5 বছৰৰ এটা পুৰণা গোচৰ আৰু সেই গোচৰৰ ভিত্তিত শৈলজা বৰগোহাঁই যি তেওঁ পত্নীয়ে গোচৰৰ ভিত্তিত তেওঁ মাজে মাজে আদালতত হাজিৰ হৈ থাকিব লাগে বা আৰক্ষী চকীত তেওঁ হাজিৰ হ'ব লাগে পত্নীয়ে সেই গোচৰ দিছিল তেতিয়া তেওঁলোকৰ কিবা সংঘাত আছিল আৰু তাৰপিছতে পত্নী কিন্তু তেওঁৰ সৈতে নাই পত্নী তেওঁৰ সৈতে নাই দুটি সন্তানসহ শৈলজাই বাস কৰে পিতৃ মাতৃসকলৰ সৈতে এতিয়া কথা হৈছে যে সেই নিশা কি হৈছিল প্ৰকৃততে মঙলবাৰে যিদিনাখন এই ঘটনাটো হৈছিল শৈলজাৰ ঘৰৰ বেৰ ভাঙি আৰক্ষীয়ে তাত প্ৰৱেশ কৰিছিল এনেকুৱা কি অপৰাধ কৰিছিল শৈলজাই যে তেওঁ হাজিৰ হোৱা নাছিল হয় তেওঁ সেয়া অপৰাধ কিন্তু ঘৰৰ বেৰ ভাঙি আৰক্ষীয়ে প্ৰৱেশ কৰি যি আৰক্ষীয়ে চোৰ ডকাইতক ধৰাৰ ক্ষেত্ৰত সদায় আৰক্ষীৰ হেমাহি দেখিবলৈ পোৱা যায় সদায় আৰক্ষী পিছ পৰি থাকে চোৰ পলাই যায় চোৰ পলাই যোৱা বহুত দৃশ্য আনকি CCTV কেমেৰাত বন্দী হয় মানুহৰ মোবাইলৰ কেমেৰাত বন্দী হয় ডকাইটো হাতৰ পৰা ওলাই যায় বাহিৰলৈ যাম বুলি প্ৰস্ৰাৱগাৰলৈ যাম বুলি হাতত শিকলি লৈ চোৰ পলাই যায় তাৰ মাজত বেৰ ভাঙি এনেধৰণে শৈলজাক লৈ আহিছিল আৰক্ষীয়ে মাউনপাৰা আৰক্ষীয়ে এতিয়া তাৰ পৰৱৰ্তী সময়ত আৰক্ষী চকীত মাৰ ধৰ কৰাৰো কিছু অভিযোগ উত্থাপন হৈছে আৰক্ষীয়ে মাৰ ধৰো কৰিছে আকৌ কৈছোঁ এই গোচৰটো 5 বছৰ পুৰণি আছে আৰক্ষী বিষয়াই নিয়াৰ পিছত তেওঁক
আমি কালি তেওঁ মৃত্যু হোৱা খবৰ পাই বামুণবাৰী আৰক্ষী বিষয়াৰ তালৈ গ'লোঁ সবিশেষ আমাৰ মহিলাসকলক লৈ। তাত আমি গম পালোঁ যে তেওঁলোকে আমাক হস্পিটেলত দেখুওৱা কোনো ধৰণৰ ৰিপৰ্ট দেখাব নোৱাৰে। আমি কৈছোঁ যে আমি নৰ্মেল পালোঁ, কৈছে যে আপোনালোকে ডক্টৰক দেখুওৱা কাগজখন আমাক দিয়ক, আমাৰ ৰিপৰ্টটো দিয়ক। যে ৰিপৰ্টটো নোপোৱালৈকে তেওঁলোকে ডিব্ৰুগড় কাৰাগাৰলৈ কেনেকৈ প্ৰেৰণ কৰিলে? এতিয়া কৈছে নহয় ৰিপৰ্টটো আছে, ৰিপৰ্টটো আমি এতিয়া দিব নোৱাৰোঁ। দিব নোৱাৰা কাৰণ কি? তেওঁলোকে নিশ্চয় তাত মাৰপিট বেয়া ধৰণে কৰিছে, পৰিকল্পিত হিচাপে তেওঁ তাত মাৰপিট কৰিছে আৰু কাৰাগাৰটো পৰিকল্পিত হিচাপে তেওঁক মৃত্যুদণ্ড। কালি থানাত কৈ থৈ আহিছোঁ মোক ল'ৰা দুজনী তাৰ পুত্ৰ খাই দিলে, আপোনালোকে মোক ডেড বডি গুলি দি যাওক গুলোৱে বুলি কৈছোঁ। মই ল'ৰা দুটা কোনে চাব, মোৰ বেমাৰী হৈ পিছে মানুহজনী বেমাৰী বহি ইয়াত কাম হৈছে, মই নৰখীয়া উঠিব বহিলে উঠিব নোৱাৰোঁ এনেকুৱা অৱস্থাত মই তাই নাতি দুটা আপডাল কৰি আছোঁ। এই গোটেই ঘটনাটো যেতিয়া ঘটিছিল তেতিয়া ন্যায়িক দণ্ডাধীশৰ তত্ত্বাৱধানত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যাব লাগিছিল, কিন্তু সেয়া নহ'ল। আৰক্ষীৰ গাফিলতিৰ কথা এইবাৰ ক'বলৈ ওলাইছোঁ। আৰক্ষীয়ে ক'ত গাফিলতি কৰিছে চাওক, যে যি সময়ছোৱাত ন্যায়িক দণ্ডাধীশৰ তত্ত্বাৱধানত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যাব লাগে, আনহাতে যদি জেলৰ বাহিৰত মৃত্যু হয় তেন্তে কাৰ্যবাহী দণ্ডাধীশৰ তত্ত্বাৱধানত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱাৰ বিধান, কিন্তু তেনে নাই হোৱা। এক বিপৰীত ছবি হ'ল, ৰাইজৰ মাজৰ পৰা হঠাৎ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে ৰাজু বাহাদুৰ ছেত্ৰীয়ে তাৰ পৰা লৈ যায় মৰণোত্তৰ পৰীক্ষাৰ বাবে, য'ত উপস্থিত নাথাকিল ন্যায়িক দণ্ডাধীশ, বা আমি আকৌ কৈছোঁ কাৰ্যবাহী দণ্ডাধীশ উপস্থিত নাথাকিল। আইনখনৰ কথা যদি ক'বলৈ যাওঁ, যদি এজন লোকৰ জেলৰ ভিতৰত মৃত্যু হয় তেতিয়াহ'লে ন্যায়িক দণ্ডাধীশৰ উপস্থিত থাকিব লাগিব, তত্ত্বাৱধানৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষা কৰিব লাগিব, আৰু যদি জেলৰ বাহিৰত কয়টিৰ মৃত্যু হৈছে তেন্তে কাৰ্যবাহী দণ্ডাধীশৰ তত্ত্বাৱধানত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱাটো হৈছে নিয়ম। শৈলজা বৰগোহাঁইৰ ঘৰ আছিলে টিংখাং লেঙেৰী গাঁৱত, আৰু তেওঁক যিহেতু 10 জুনৰ দিনাখন গ্ৰেপ্তাৰ কৰা হৈছিলে, কেনেকৈ গ্ৰেপ্তাৰ কৰিছিল, কি পৰিস্থিতিত গ্ৰেপ্তাৰ কৰিছিল, সেয়া আমি ইতিমধ্যে কৈছোঁ। 13 জুনত তেওঁ জামিন পোৱাৰ কথা, কিন্তু তেওঁ জামিন পালেনে নে এটা মৃতদেহে জামিন পালে, ডাঙৰ কথা, সকলোতকৈ ডাঙৰ কথা। এই গোটেই ঘটনা যেতিয়া এতিয়া প্ৰচাৰ হৈছে তেতিয়া সৰ্বতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, এই আইনী প্ৰক্ৰিয়াটোৰ ওপৰত সন্দেহ উপজিছে। প্ৰকৃততে যদিহে জেলৰ ভিতৰত তেওঁৰ মৃত্যু হ'লহেঁতেন হয় তেতিয়াহ'লে আনকি জবাবদিহি হ'ব লাগিলেহেঁতেন, তেওঁলোকে উত্তৰ দিব লাগিছিলে যে তেওঁ অসুস্থতাবশতঃ তেওঁ কাৰাগাৰৰ ভিতৰতে মৃত্যু হৈছে, বা কয়দীৰ সৈতে সংঘাতৰ ফলত তেওঁৰ মৃত্যু হৈছে, তেওঁৰ মৃত্যু কেনেকৈ হ'ল সেই প্ৰশ্নৰ উত্তৰ এতিয়ালৈকে পৰিয়ালবৰ্গই নাই পোৱা। প্ৰশ্ন বাৰম্বাৰ এটাই উত্থাপন হৈছে যে প্ৰকৃততে শৈলজাৰ সৈতে কি হৈছিল, প্ৰকৃততে কি হৈছিলে সেই নিশা তেওঁক যেতিয়া আৰক্ষীয়ে, আকৌ কৈছোঁ যে তেওঁক যেতিয়া আৰক্ষীয়ে ধৰি আনিছিলে, আৰক্ষীয়ে অনাৰ পিছত আৰক্ষী চকীত তেওঁৰ সৈতে কি হৈছিলে তাৰো উচিত এতিয়া উত্তৰ লাগিব পৰিয়ালবৰ্গক লাগিব। পৰৱৰ্তী সময়ত যেতিয়া তেওঁ কাৰাগাৰলৈ পঠিয়াই দিয়া হৈছিলে, নিক্ষেপ কৰা হৈছিলে, কাৰাগাৰত প্ৰকৃততে সেই নিশা কি ঘটিছিল, আগনিশা কি ঘটিছিল যাৰ ফলত তেওঁৰ মৃত্যু হৈছিল, তেওঁ সঁচাকৈ বহু অসুস্থ আছিল নেকি, নে তেওঁ সঁচাকৈ তেওঁৰ কোনো কয়দীৰ সৈতে সংঘাত হৈছিল, নে আগদিনাখন অৰ্থাৎ 10 জুনৰ নিশা তেওঁক গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষী চকীত তেওঁক মাৰপিট কৰা হৈছিলে যাৰ পৰিণতিত তেওঁৰ মৃত্যু হ'ল, এতিয়া এই প্ৰশ্নৰ উত্তৰ দিব কোনে? ৰাইজে প্ৰতিবাদ কৰিছে, ৰাইজক উত্তৰ লাগে, পৰিয়ালবৰ্গক উত্তৰ লাগে। এইটো উচিত বিচাৰ, মানে ধৰক আমাৰ ডি জি বিচাৰে মানে যে আমাক সহায় কৰিব লাগে, তেওঁ উচিত বিচাৰটো কৰিব লাগে। আমি সেইটোৱে বিচাৰিছোঁ যে ডিব্ৰুগড় যে কেন্দ্ৰীয় কাৰাগাৰত কিয় এনেকুৱা এটা ঘটনা ঘটিছে সেইটো বিচাৰ কৰিবলৈ। এই কণমানি দুটা আছে, এই কণমানি দুটাক আৰক্ষী বিষয়াই কেনেধৰণে প্ৰতিপালন কৰে আমি নাজানো, নহ'লে আমি আজি ডেড বডি নি বামুণবাৰী আৰক্ষী থানা সন্মুখত আমি জ্বলাম, যদিহে আমাৰ এই ল'ৰা ছোৱালীকেইটাক আমাক প্ৰতিপালন কৰিব তেওঁলোকে হেৰি ব্যৱস্থা নলয়। শৈলজা বৰগোহাঁইৰ এনেধৰণৰ এক অস্বাভাৱিক মৃত্যুক লৈ এতিয়া ডিব্ৰুগড়ৰ উকিল সন্থাই ইয়াত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, অধিবক্তা সন্থাইও তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। জেল কৰ্তৃপক্ষৰ যিখিনি দায়িত্ব আছিলে মই ভাবোঁ যে সেই দায়িত্বখিনি তেখেতসকলে পালন কৰা নাই, অকল আইনৰ দৃষ্টিভংগী তেওঁলোকৰ মানৱীয়তাৰ দৃষ্টিভংগীৰ কিছুমান কথা আছিলে সেইখিনি তেওঁলোকে কৰিছে নে নাই, কাৰণ হুইল চেয়াৰত অহা মানুহজনক সেই লাষ্ট মমেণ্টত তেওঁলোকে যিহেতু জানিছে যে মানুহজনক হুইল চেয়াৰত লৈ আহিবলগীয়া হৈছিল, গতিকে তেনেধৰণে তেওঁলোকক মেডিকেল ট্ৰিটমেণ্ট তেওঁক দিছিলে তাৰমানে, সেইটো বৰ ডাঙৰ কথা। ঠিক সেইদৰে বাহিৰত ওলাই অহাৰ পিছত তেওঁৰ যিখিনি কাম কৰণীয় আছিলে সেই কৰণীয়খিনি যিখিনি নিয়মমতে আইনমতে যিখিনি কাম কৰিব লাগিছিলে সেই কামখিনি কৰা কিন্তু আমি শুনা নাই আৰু দেখাও নাই। গতিকে এই গোটেই কথাখিনি এটা অনুভৱ কৰোঁ যে ডিব্ৰুগড় কাৰাগাৰত যোৱাকালি হৈ যোৱা ঘটনাটোক আমি মানৱতাত সম্পূৰ্ণভাৱে ভুল অনুভৱ কৰা হৈছে। ডিব্ৰুগড় বাৰ এছ'চিয়েশ্যনৰ জ্যেষ্ঠ অধিবক্তা সত্যব্ৰত শৰ্মা, অভিমন্যু বৰুৱা আৰু অজিত বৰগোহাঁই সমগ্ৰ ঘটনাক মানৱতা ভুল উন্থিত হোৱা বুলি অভিযোগ আনিছে।
আর এই সমগ্র ঘটনাটো তেওলোকেও রহস্যর গুণ্ঠ পাইছে কথাল কি এটা তদন্ত প্রয়োজন আছে কিন্তু এটো ঠিক গুটে পর্যায়ত কিন্তু এটা ডিফেক্টিভ এটা আছে নিয়মত হোৱা নাই কিন্তু নিয়ম অনুসারে হোৱা নাই যদি ধরা যায় তেওঁ বোলে গাটো বেয়া আছিলে ফুলসার উহাই আনছিলে লগে লগে ট্রিটমেন্ট ব্যবস্থা করব লাগিছিল যদি ধরা যায় যে না আগতেই ঢুকাইছে বা আগতেই দোকানে ঘটনা ঘটি গেছে তেনেকে নানে আসল তেনেকে নানে গতি লগতে দণ্ডাধিক পর্যায়ে যদি তদন্তের কথা কৈছে বা অপুষ্টির কথা কৈছে থাকবে লাগিছিল ই গাফিলটির কারণে কি কার গাফিলটির কারণে ধরছে আমি গম নাপালো তদন্ত ওলাই পড়ব কার গাফিলটির কারণে গোটে ঘটনা ঘটিলে গতি মানে এটি এনেকুৱা হৈছে হিউম্যান বিং বুলি কলে যদি পোৱা যায় বা হব লাগে যেনেকে ট্রিট হব লাগে ট্রিট করব লাগে হিউম্যান বিংক এই ধরনের হওয়া নাই কিন্তু মানব অধিকার খর্ব হয়েছে সম্পূর্ণ যদি তার কারণে যি দায়ী তার তেওঁকে উচিত ব্যবস্থা ফাঁসি দিব লাগে সেটা ঠিক আটাইতকৈ ডাঙর কথাটো হৈছে এই গোটেই ঘটনাটোক যেন গাব দিবলৈ চেষ্টা করা হৈছে এই গোটেই ঘটনাটো আরক্ষী গাব দিবলৈ চেষ্টা করেছে গোটেই ঘটনাটো কারাগার কর্তৃপক্ষ গাব দিবলৈ যেন চেষ্টা করেছে প্রকৃততে এটা কথা হৈছে যে দুটাকৈ সন্তান আছে কৈলজা বৰগোহাঁই গতিকে তেওঁ কি পরিস্থিতিত তেওঁ মৃত্যু হৈছে তার উত্তর এতিয়া এখন সমাজক লাগে রাইজক লাগে গাঁওখনক লাগে পরিয়ালক লাগে আর কি তেওঁৰ দুই সন্তানকো লাগে আকৌ কৈছোঁ এই গোটেই গোচরটো আছিল এটা পুরোনা গোচর 5 বছর পুরোনা পত্নীর সঙ্গে সংঘাত পত্নী একটা গোচর রুজু করেছিল তারপর পত্নীর সঙ্গে নাই দুটি সন্তানের সঙ্গে শৈলজা একেলগে বাস করেছিল শৈলজা যেহেতু মাঝে হাজিরা করে পেট পর্বত আসছিল গতি মাঝে সময় অনুপস্থিত আসে বহুদিন ধরে অনুপস্থিত থাকার আরক্ষীয় ঘর ভাঙি তারপর লই আনিছিল বলে পরিয়ালের লোকে ইতিমধ্যে অভিযোগ আনিছিল রাইজে বা পরিয়ালবর্গই প্রতিবাদ সাব্যস্ত করেছে উচিত বিচার লাগে আনকি আমি কলোয়ে যে ডিব্রুগড় বার এসোসিয়েশনও প্রতিক্রিয়া ব্যক্ত করেছে এই গোটাই ঘটনাটো এতিয়া যথেষ্ট প্রশ্নের উদ্ভব করেছে আর যথেষ্ট চাঞ্চল্যরও সৃষ্টি করেছে মানবতাক ভুল উন্ঠিত করা এক ঘটনা সংঘটিত হল ডিব্রুগড় কেন্দ্রীয় কারাগারত